ले जा बाबर नाइ छे ले जा बाबर रे बाप रे बाप पूरा सब्सक्राइबर लक पालो के नाइ जा खास खास गुलिया ओ ओ साउक दा पूरा गुलिया छे के ने के बंधु वेलकम टू माय YouTube चैनल ध्रुवजति ब्लॉग्स साउते साउते एकदम दुर्गा पूजा माने हेके होयल आजि होयल आपनर विजया दशमी आरो मय आइसु वर्तमान उत्तर गुवाहाटी तार माने एते रावण जलय बोले একদম হাই ফাই আর বহুত ডাঙরকে তার মানে বিজয়া দশমী উদযাপন করা হয় এই উত্তর গুয়াহাটীত। তো চাই লোক মোর পিছ ফেলে এই হেতু একদম কি প্রকাণ্ড রাবান রব রব আপনার ওচর পাই যাই ফেলে দেখি আসো। আর এইবিল এই সাতার ডিজাইনবিল চাওক কি ধুনিয়া একদম সাতাই দি ডিজাইন করছে ধুনিয়াকে মেইন গেটখন। মানুষ তার মানে বর্তমান বেশি হওয়া নাই কিন্তু লাই লাই হব আর মূর্তি বাহত টাইমত। এইফালে এইটুয়ে রাবণ, এই রাবণক আজি পুরা জ্বলাই দিয়া হব ধনুকা। রাবণক নামরি কি করবো, এ ই কম বদমাস আসিল, ইতিয়াক অলপ হারাশাস্তি করা নাই রাবণে, গতি ইয়াক জ্বলাতো বহুত ভাল। আর বন্ধু পুরা রাবণটো একবার অশ্রুর পাই চাই আও কেনেকুয়া লাগে, বহুত দূরের পাই চাই আসো না, একবার লারিসাম কাহর পারাই রাবণক। তা কি প্রকাণ্ড রাবণে, পুরা ডাঙরকে বনাইছি মূর্তিটো। আর এই চাই লোক এই হেডাল পুরা রাবণ মানে বামুণের কারণে মানে এই লগুণ পিন্ধি আছে, এই হেডাল লগুণ লগুণডালো আকালে পিন্ধে দিছি, বেলেগ বনাইছি দিয়ক মূর্তিটো। কি প্রকাণ্ড মূর্তি, বাপরে বাপ, একদম পুরা মানে রাবণের কাষত এখন রাবণের তরোয়াল সব মানে একদম জ্বলে দিয়া হব, এখন রাবণের ভরি এবাগে এই এখন ভরি আর এবাগে মেইন একদম কিমান ওচরা চাই লোক ঠুকিয়ে নাপায় ইমান ওখকে বনাইছে। আর এই রাবণ জলের কাষত পুরা ব্রহ্মপুত্রের ভিউটো একবার চাক কি বরিয়া একদম মতলিয়া বতাহ। আরে বারো এটা কিন্তু ভাল হব আপনার রাবণ জ্বললি মানে স্পেস বহুত আছে, জায়গা বহুত এভেলেবল, তো সেইটোর কারণে বহুত তার মানে ঠেকা ঠেকি নহয় নহলে এই অলপমান জায়গাত জ্বললি কি হয় জানে পুরো একদম মানুষ হেঁচা ঠেলি মানুষ গেলে বহুত হয় তার মানে। তো চাও আর ইয়াতে আই ফেলে মানে এই দুইজন ফ্রেন্ড লগ পাই গেলো, কি তোমার ঘরতে কাষতে নাকি এর ওসাতে পাশে এটা মোর বেয়া লাগিল মানে মই টাইমটো তাৰমানে বহুত সোনকাল হয়ে গেল, রাতিবেলা আটটা বাজা দি জ্বলবে আটটা সাড়ে সাতটার ভিতর ন তারমানে সাড়ে সাতটা আটটার ভিতর জ্বলবে। তো এটা মাত্র তিনটিয়া বাজিল, বাপরে বাপ বহুত টাইম রক্ষা লাগবো হা কি করো, এনে চাই ভাল লাগিল ওই জ্বলাতো। বাই রবা মূর্তিটো গোটাই খেয়াই দি বনাইছি নাকি কি বাবু, ফটো উঠি আছো রাবণের কাষত, ও বাবুও ব্লগ বনায় নেকি, বঢ়িয়া বঢ়িয়া বঢ়িয়া। এটা কিন্তু জায়গা আনি এনে ভাল লাগে ন কিবা এটা, বাকী এনে মানুহ কিমান মান হয় সাংঘাতিক মানুহ হয়। তো বন্ধু চাই লোক এই ফিল্ডখন দেখিছে গোটেই ফিল্ডখন তার মানে আৰু দুই ঘণ্টামান পিছত একদম নধৰা হৈ যাব, তাৰমানে ইয়াত থিয় দিবৰে ঠাই নোহোৱা হ'ব। এই নদীটো নামি যায় নেকি কোনোবা কানি, ওখানে নামি যায় ন, তো ঠিক আছে ভাই লগ পাই ভাল লাগিল। আৰু এতিয়া এইফালে চাই লোক পুৰা মানে একদম বোমা চোমা একদম ৰেডি কৰি দিছে, এইবিলাক পুৰা একদম ৰাৱণ জ্বলোৱা টাইমত তাৰমানে মাৰা হ'ব। বা কলগছ কেইটা চাওক না বহুত টাইম জ্বলিব, কি প্ৰকাণ্ড কলগছ, প্লাছ এইফালে কি আছে এইফালে কিবা শ্বট আছে 5K ফ্লাৱাৰ্ছ, তাৰপাছত যায় এইবিলাক পুৰা এই গছ বামা এই বাহত থাম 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 পুৰা একদম হিলি যাব থাপ ধুপ। এই দাদা একদম পুৰা ৰেডি কৰি আছে, এই সেইফালে চাৰিওফালে তাৰমানে একদম পাৰ্ট বাই পাৰ্ট তাৰমানে ক'ত ক'ত লগাব ৰাৱণটোৰ কাষত তেনেকৈ মানে একদম মিলাই আছে ধুনীয়াকৈ। এই ঠাইখিনি মানে বন্ধু ব্ৰহ্মপুত্ৰ মানে মধ্যমখণ্ড বুলি কয় উত্তৰ গুৱাহাটীৰ, আৰু এই মধ্যমখণ্ডৰ আপোনালোকক এবাৰ এই দুৰ্গা মণ্ডপটো দেখুৱাই আছোঁ, দুৰ্গা মণ্ডপটো কেনেকুৱা বা ক'ত পূজা হৈছিলে ভিতৰত এবাৰ সোমাই যাওঁ বলক, প্ৰতিমাখন মানে অটাই দিয়াৰ আগত এবাৰ নিজে চাই আহোঁ আগত নাই। আৰু এইফালে এইটো দেখিছে এইটো মানে মেইন মণ্ডপ আছিলে, এইকেইদিন দুৰ্গা পূজা ইয়াতে হৈ আছিলে, মানে দুৰ্গা পূজাটো গ'লে বহুত বেয়া লাগে সঁচাকৈ, এটা সেৱা কৰি লওঁ লাজ ভাৱৰ বাবে। চাই লওক কি ধুনীয়া ডেকাৰেশ্যন দি কিনে সজাইছিলে, মানে আজিৰ পৰা আৰু হাংহিঙীয়া একো নাই আৰু, বছৰ দিনৰ পৰা বছৰ দিনৰ মূৰত আহে দুৰ্গা পূজাটো, একচুৱেলি 15-20 দিনমান থাকিলে বেছি ভাল লাগিল হয় হয়নে কওকচোন, মানে সেয়াই আৰু উপায় নাই কি কৰিব। অ' ইয়াতে মানে দুৰ্গা মাৰ প্ৰতিমাকেইটা ডাইৰেক্ট ষ্টাব্লিছ কৰি দিছে চাওক না, এইটো চাগে নতাই পুৰা তাৰমানে একদম পাই দিছে দুৰ্গা পূজাৰ, মানে এইটো দুৰ্গা মন্দিৰ হয় ন মেইনলি সেইটো বাবে, বাকী এয়া পুৰা এতিয়া ফুল দি আছে ফুল ফটা অলপ লৈ লওঁ ৰ'ব। প্ৰতিমাখন পুৰা ডাইৰেক্ট চাই নেকি, তাৰমানে এইখন মানে অফাই নিদিয়ে আৰু
তাৰমানে এই প্ৰতিমাখন পুৰা স্থায়ীভাৱে ইয়াত ৰাখি দিছে, এখন তাৰমানে অতাই নিদিয়ে, কাৰণ এই মন্দিৰটো দুৰ্গা মন্দিৰ হয় ন, সেইটো বাবে বোলক এতিয়া আগৰ ফালে যাওঁ। আৰু বন্ধু এইফালে বন্দুক কেইটা চাওক না, বা পুৰা অৰিজিনেল বন্দুক যেন পায় হে দাদা, কেইটো আগে এই একোটাৰ দাম 550। চাওক না পুৰা একদম এই জিন্দুত যে একদম মাৰি থাকে আৰ্মিবিলাকে, পুৰা সেনেকুৱা টাইপৰ বন্দুক, এজি টিজ বনাই দিছে পুৰা গুলি থাত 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 থাত, বা পুৰা অৰিজিনেল গান হে এই বৰ্ডাৰ ফিল্মখনত যে দেখায়। আৰু এইফালে এই পিষ্টলটো চাওক না, বা এইটো পুৰা অৰিজিনেল যেন লাগে, এইটো কি একে ফৰ্টি 47 নেকি, বা বন্ধু চাই লওক পুৰা একদম মানে বন্দুক লৈ ল'লো AK-47, যদি কোনোবা আহি যায় পুৰা ঠাচ ঠাচ বুলি আমাৰ চাওক না পুৰা গুলি আছে হে কেনেকৈ আৱাজ হয়, কিবা এটা কিন্তু ভাল লাগছে বন্দুকটো সঁচাকৈ, মানে আমি সৰু থাকোঁতে এনেকুৱা টাইপৰ পিষ্টল নাছিল, কিবা গুলি ভৰা পিষ্টল আছিল, এনেকৈ গুলি ভৰাই দিব লাগে আৰু ঠাচ ঠাচ মাৰি থাকে, কিন্তু আজিকালি সেই আৰু পুৰা ডেভেলপ হৈ গৈছে, ভাল লাগছে। যিহেতু ৰাৱণ জ্বলাওঁতে বহুত দেৰি হ'ব, তো সেইটোৰ কাৰণে মই ভাবছোঁ ডাইৰেক্ট গুৱাহাটী যাওঁ, এই কাছাৰী ঘাটত তাতে চাওঁ বিজয়া দশমী, তাতে মানে বহুত ডাঙৰকৈ হয় না, গতিকে বলক এতে দেৰি কৰি থাকি নাপায়। এইফালে এইখন চাই লওক উত্তৰ গুৱাহাটীৰ শিলসাঁকো, মানে এখন এই নামডাঙৰ শিলসাঁকো আছে আৰু এইখন ইয়াত উত্তৰ গুৱাহাটীত শিলসাঁকো, এই গুৱাহাটীৰ পাইছি উত্তৰ গুৱাহাটীত গেলি ব্ৰিজখান হৈছে, এখানে ব্ৰিজ চাই লওক, তাৰমানে ব্ৰিজখন আপোনাৰ দুটা ছিষ্টেমত বনাইছে, একফা এটা ছাইডে যোৱা আৰু এটা ছাইডে আহা, বা ভাল কাম কৰিছে কিন্তু একেলগে পুৰা বনাই দিছে, কাৰণ কি পাছত গাড়ী চাড়ী দিনক দিনে বাঢ়ি বাঢ়ি যাই আছে না, পিছত গেলি নহ'লে বা আৰু এখন বনাব লগা। চাইৰফালে মানে একদম চব মূৰ্তি অতৰ কাৰণে ৰেডি মানুহগিলাখান, পুৰা একদম ট্ৰাকত উঠি লৈছে, এই বাপৰা থাপ ধুপ বোমা মাৰিব ধৰিছে। উত্তৰ গুৱাহাটীৰ পৰা আহি আহি পাই গ'লো শৰাইঘাট দলং, আজি কিন্তু শৰাইঘাট দলঙত জাম চাম একো নাই, পুৰা ৰাস্তা খালী, মানে বিজয়া দশমী না চব মানুহগিলাখানে গহেত অবাক হৈছে, কোনি ক'ত কোনি আৰু ৰাস্তাই ৰাস্তাই ঘূৰিব, হয়নে নহয়। আৰু মই এতিয়া যাম এই সেৱাকে এই দূৰত দেখিছি না কাছাৰীঘাট উজান বজাৰ এইগিলাখানত মানে পুৰা ডাঙৰকৈ মানে ভাচানী হয়, তো তাতে চাব যাম, বোলক চাই থাকোঁ। আৰু বন্ধু আগে আগে চাই লওক মোৰ পুখীৰাজ ঘোঁৰাৰ একদম ফ্ৰেইন যাই আছে, একেখন বাইক কিন্তু মানছোঁ দক, মানে উইলেচি আৰু বাজা যে সাংঘাতিক, আজি দেখিছে নাই বন্ধু ৰাস্তা পুৰা ফ্ৰী একদম, এনেই এই মালিগাঁৱৰ ব্ৰিজৰ তলত কেনেকুৱা জাম লাগে, আজি মানে ৰাস্তা পুৰা ফ্ৰী বিজয় দশমীৰ কাৰণে, কি এটা ভাল লাগছে কিন্তু একদম, চাৰিওফালে গহয়ত মানুহ, এ মজা। খেমচি বজাৰ মাছখোৱা ঘাট আৰু এভাগে মানুহ চাক একদম পুৰা গহয় বা বাপৰে বাপ সাংঘাতিক মানুহ হৈছে, মানে মানুহে আমাৰ মাথা নষ্ট হৈ গৈছে, এইটো চাইছে মানে গাড়ী একদম পুৰা জাম লাগি গৈছে, মানে কি ক'ব আৰু সাংঘাতিক মানুহ সাংঘাতিক মানুহ সাংঘাতিক মানুহ, একদম মেইন তাৰমানে ঘাটত গেলি যাই আছোঁ খোজকাঢ়ি খোজকাঢ়ি যাব লাগে, সেইকাৰণে মানে বাইক আৰু নিবিয়াৰ উপায় নাই বন্ধু, আগতে আছিলে নাকি আৰু।
দেখো মাছ খাওয়াতে দেখো দা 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 বাকি মরম দিলে কি বহুত ভাল লাগিল ফালে চাও একদম মজা লাগছি দা ভাই একদম তামাম লাগছি আর কি বলি কম আর মানে একদম পুরো ধামাকা হয়ে আছে তাতে আর সাবস্ক্রাইবার লগ পাই গেল কেন এটা মজা লাগছি ভাব এতিয়া মানে মই অলপমান আগত দিন পাঁচ দিন যাই আছো পুরো চাই থাকো ধামাকা হব তামাম মানুহ তাৰমানে যাব পাৰা নাই কোনো চাইডৰ পাই মই বহুত কষ্ট কৰি যাব লগা আছে আগৰ ফালে পুরো চাই যাব পুরো ফালি ফালি যাই আছো মানুহৰ মাজে মাজে এই চাই লওক প্ৰতিমা গিলাখান সভ্যতাই লাচিত ঘাটতে ভাই আছে দেখছি না আৰু কিন্তু ভিতৰত বেছি মানুহ যাব দিয়া নাই ভিতৰত কি যাব দিব হে চলিগিলা আৰু জি উৎপদ ব্ৰহ্মপুত্ৰত গা ধোৱাৰ এইবাৰ কিন্তু ভাল আছে এইবাৰ কেনকৈ গা ধোৱা ধোচোন মজা বাপৰে বাপ বন্ধু পুৰা একদম মূৰ্তি অত মেইন জেগা চাব যাই কিনে মাথা নষ্ট হৈ গৈছি এনেকুৱা ভিৰ ওলাই যাব পাৰা নাই এতিয়া ওলাই যাব পাৰিব ৰবা বাপৰে বাপ পুৰা হোৱা চোৱা কথা নহৈ গৈছিল মাৰা গেল হয় তাতে আৰু অলপ টাইম থাকিল ইবাৰ কিন্তু বন্ধু এটা বস্তু ভাল লাগছি মানে পুৰা ছিষ্টেমেটিক হৈছে বস্তুবিলাক তাৰমানে আসান গাড়ীত মূৰ্তিৰ লগত মানে প্ৰতিমাৰ লগত মাত্ৰ চাৰিজনী মানুহ এলাও আছে তাত বাহিৰে তাৰমানে বেলেগ মানুহ যাব দিয়া নাই ব্ৰহ্মপুত্ৰ পাৰক গ'লে কাৰণ নলিবা প্ৰত্যেক বছৰে কিমান মানুহ মৰে আপোনালোকে নিজে দেখা পাইছে গতিকে এইবাৰ তাৰমানে সেই বস্তুটো বহুত চিনচিয়াৰ হৈছে তাৰমানে ট্ৰেফিক কণ্ট্ৰলৰ ফালৰ পৰাই তাৰমানে চাৰিজনতকৈ বেছি আসান গাড়ীত একদম যাব দিয়া নাই সেইটো বস্তু বহুত ভাল লাগছে কিন্তু পুলিচৰ গতিকে যাই দেখিব লাগে আৰু ৰাতে বেছি টাইম ৰখি দেখিব নোৱাৰে নহ'বা উৱা চোৱা নহয় মাৰা যাব লাগিব যিটো মানুহৰ ভিৰ ৰাস্তাটো দেখিছে নাই কেনা একদম কেটাৰিং হৈ গৈছে মানুহ চাৰিওফালে মানুহ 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 আৰু মানুহ বেলেগ একো নাই সেইটো চাইডে তাৰমানে প্ৰতিমাখনতে ফেলে এবাক দি তাৰমানে ওলাই আহে তাৰমানে ধুনীয়া এটা ছিষ্টেমেটিক কৰিছে এই আৰক্ষী বিষয়াসকলে এইটো বস্তু বহুত বেছি ভাল লাগছে এবাক দি তাৰমানে অনলি ওলা গেট বাকী এণ্ট্ৰি গেটটো আগে দি এইটো বহুত বেছি ভাল কাম কৰিছে তো চাই লওক আজি একদম ব্ৰহ্মপুত্ৰ পাৰত মানে মানুহৰ একদম ভিন নাই আৰু বিশেষকৈ আজি হয়তো মানে কিবা তেনেকুৱা দুৰ্ঘটনা একো নঘটেও কাৰণ বস্তুবিলাক পুৰা ছিষ্টেমেটিক হৈছে তো বন্ধু প্ৰতিমা বিসৰ্জন দিয়াও শেষ আৰু এভাগে লাহে লাহে আন্ধাৰো হৈ আহিল গতিকে যাব লাগে মানুহ তামা মচি একদম অশান্তি লাগি গৈছে আৰু এভাগে দুৰ্গা পূজাও শেষ গতিকে যদি আজিৰ ভিডিঅ'টো চাই ভাল পালে প্লিজ লাইক শ্বেয়াৰ কমেণ্টখিনি কৰি দিব আৰু চেনেলটোত যদি আপুনি নতুনকৈ আহিছে প্লিজ ছাবস্ক্ৰাইবটো কৰি থৈ দিয়ক তেনেহ'লে আজিলৈ বাই বাই বন্ধু জয় আই অসম। বন্ধু আৰু এক বছৰক গেলি দুৰ্গা পূজা শেষ যাক আজি আপোনালোকৰো বহুত ভাগৰ লাগছে গতিকে সোনকালে ভাত খাক আৰু ঘুমক বাপৰে যাইপে যাইপে ভাগৰ লগা নাই কি মানে।